এমুহূর্ত দিবলৈছো এটা ব্রেকিং নিউজ। নাগালেণ্ডৰ মন জিলাত ভয়ংকৰ ঘটনা, নিৰাপত্তা বাহিনীৰ গুলীত 13 জন লোক নিহত। NSCN খাপলাঙৰ সন্দেহত নিৰীক্ষক হত্যাৰ অভিযোগ, আসাম ৰাইফলছৰ গুলীত নিহত 13 জনকৈ লোক। ঘটনাৰ পিছতে অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ আতংক, উত্তেজিত লোকে আসাম ৰাইফলছৰ 3খনকৈ বাহন জ্বলাই দিলে। আৰু এই মুহূৰ্তত সেই দৃশ্যাংক দেখুৱাইছো। কয়লাখনিৰ পৰা উভতিছিল লোকসকল আৰু তেনে সময়তে 21 পেৰাকামাণ্ডো জোৱানে আক্ৰমণ চলাইছিল এই নিৰীহ লোকসকলৰ ওপৰত। আৰু এই মুহূৰ্তত জনাই আছো সেই গুৰুত্বপূৰ্ণ খবৰটো, নাগালেণ্ডৰ মন জিলাত ভয়ংকৰ ঘটনা, নিৰাপত্তা বাহিনীৰ গুলীত 13 জনকৈ লোক নিহত হৈছে। NSCN খাপলাঙৰ সন্দেহত নিৰীক্ষক হত্যাৰ অভিযোগ, আসাম ৰাইফলছৰ গুলীত নিহত হৈছে 13 জনকৈ লোক। আৰু ঘটনাৰ পিছতে অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ আতংক, উত্তেজিত লোকে আসাম ৰাইফলছৰ 3খনকৈ বাহন জ্বলাই দিয়ে। আৰু এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাইছো। কয়লা খনিৰ পৰা উভতিছিল লোকসকল আৰু তেনে সময়তে 21 পেৰাকামাণ্ডো জোৱানে আক্ৰমণ চলাইছিল তেওঁলোকৰ ওপৰত। আৰু আসাম ৰাইফলছৰ গুলীত 13 জনকৈ নগা যুৱকৰ মৃত্যু হৈছে। অগ্নিগৰ্ভা হৈ পৰিছে নাগালেণ্ডৰ মন জিলা। তিৰু আৰু উংটিবস্তিৰ মাজত অগ্নিগৰ্ভাৰ পৰিস্থিতি, নিৰাপত্তাৰক্ষী আৰু নগা যুৱকৰ মাজত সংঘাত সৃষ্টি হৈছে। আৰু আসাম ৰাইফলছৰ গুলীত 13 জনকৈ নগা যুৱক নিহত হৈছে। উত্তেজিত লোকে আসাম ৰাইফলছৰ 3খনকৈ বাহন অগ্নি সংযোগ কৰিছে। আৰু এই মুহূৰ্ততহে দৃশ্যাংশ দেখুৱাইছো। NSCN খাপলাঙৰ সন্দেহত নিৰীক্ষক হত্যাৰ অভিযোগ, আসাম ৰাইফলছৰ গুলীত 13 জনকৈ নগা যুৱকৰ নিহত হৈছে। আৰু ঘটনাৰ পিছতে অঞ্চলজুৰি সৃষ্টি হৈছে এতিয়া তীব্ৰ আতংক। নাগালেণ্ডৰ মন জিলাত ভয়ংকৰ ঘটনা, নিৰাপত্তা বাহিনীৰ গুলীত 13 জনকৈ লোক নিহত হৈছে। NSCN খাপলাঙৰ সন্দেহত হত্যাৰ অভিযোগ উত্থাপন হৈছে। কয়লা খনিৰ পৰা উভতিছিল লোকসকল আৰু তেনে সময়তে 21 পেৰাকামাণ্ডো জোৱানে আক্ৰমণ চলাইছিল। আৰু এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাইছো।